স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভ্লগলৈ। আজি মানে আমাৰ সেই দেখাম পথাৰ দেখাম আৰু লগতে বানপানী হৈছে তাকে দেখাম। আমি যাম পানীও লৈছোঁ লগত। এখন দেখছো না কি সেউজীয়া সেউজীয়া লাগছে একদম ধুনীয়া। এও ভ্লগ বনাই আছে কি ধুনীয়া পৰিৱেশ চাওকচোন গাইছ। আটাক আমি পানী দিব আহিছোঁ গাইছ। এই বটল পানী এই থৈ দিলা তাতে। এইটো আমাৰ মাটি ৰোৱা আৰম্ভ কৰা নাই, কালি আমাৰ হাল উঠব গাইছ। পানী একদম সাগৰ আন হৈ গৈছে গাইছ। দবলা আন চিনে নাপে ৰখা নাই শুনিছনে না। বানপানী খচিম বুলি ভাবিছিলোঁ কিন্তু পাৰ হ'ব নোৱাৰোঁ গাইছ। বহুত মানে পানীত ধাৰ আছে, সেইকাৰণে আধাৰ পৰাই চালোঁ দক গাইছ। আমি কি কৰিব কিবাগৰ মানুহগিলাতো আহিবহে পৰা নাই গাইছ। দলংখন অলপমান ভালকৈ দিব লাগে, বাৰিষা কালতে এনেকুৱা হৈ যায় সদায় সদায়। যা যা মাজনী দূৰণিলৈ ঢেকীয়া বতলি আছে বানপানী চাবা আহি গাইছ। বহুত ভিটামিন আছে গাইছ আমাৰ গাঁৱত, সেইকাৰণে থাকি ভাল লাগে। এলাখান বডি আমাৰ বহুত আছে গাইছ। আমাৰ দৰে বডি নাই গাইছ। আমাৰ নিচিনা বডি লাগিব নেকি গাইছ। আমি যাওঁ পানী চহাল আমাৰ দিনৰে। এন্ধেতো ঢেকীয়া লৈছি, এন্ধক আজি একদম পুৰা দবাই খাব এন্ধে গাইছ। মোক মায়ে গালি পাৰিব মই কাৰণ ঢেকীয়া আনা নাই। মোবাইলটো ভাই যাব উঠিল পানীত, মই আনি দিতি মই নেলি মই ধৰছে এও ভাই গেলা হয় গাইছ। মই ভাই গেতলো আমি নিজৰ নিজৰ যে নবৰা একমাহমান ধৰি এইবালে এটা গান গাব গা দুও গাম আপলোড দাও। মই গান গাব নাজানো নহয় জানে গাইছ। এই ধুনীয়া ধুনীয়া গান গাই আপোনালোকৰ ঘৰটো তাল দিছে গাইছ কৰিব এন্দৰ খতল দিছে বলে গাইছ। তো গাইছ আমি গাম আপোনালোকে চাব। চৌপাশে গুজৰি গুমৰিয়া আহিছে বান উটুৱাই নিলেহি গাঁও সুখৰে ঘৰ। মই নেজাৰ মই নেগাঁও গাইছ পাৰিছোঁ উঠা উৎপাত দেখছি না গাইছ। তলত যাই কিনে হ'লেও ফটো উঠব ইমান উৎপাত। জগা চগাত খাব ভৰিত। এইটো আমাৰ আটা এন্দৰ দেউতাক নহয়, এইটো আমাৰ আটা দেখছি না কদল খাই আছে। এইটো এন্দৰে গৰু। ফটো উঠাছ গাইছ। আমি যাওঁ পথাৰৰ পৰাই, নলবা 2টা বাজিল ভাত নেটব ঘৰৰ মানুহ, সেইকাৰণে যাওঁ দক গাইছ। আজি ব্লগটো ইমানে, আশা কৰোঁ সকলোৱে ভাল পাব। ভাল পালে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি যাব। বাই বাই।